উত্তৰ সিকিম সংযোগী পথৰ পুনৰুদ্ধাৰৰ বাবে বিআৰৰ প্ৰচেষ্টা অব্যাহত 14 জুলাইত ভূমিস্খলনৰ ফলত যোগাযোগ বিচ্ছিন্ন হৈছিল পথছোৱাৰ সৈতে ফলত লাছেন আৰু লাছুং উপত্যকাত আবদ্ধ হৈ আছিল 14 শতাধিক পৰ্যটক আৰু 130খন বাহন অৱশেষত সীমান্ত পথ সংগঠনৰ সহযোগিতাত উদ্ধাৰ কৰা হয় স্থানীয় লোকৰ উপৰি পৰ্যটকসকলক আমি কেইখনমান স্ত্ৰী চিত্ৰ দেখুৱাই আছো আৰু এই দৃশ্য হৈছে উত্তৰ সিকিমৰ উত্তৰ সিকিম সংযোগী পথৰ পুনৰুদ্ধাৰৰ বাবে বিআৰঅৰ প্ৰচেষ্টা অব্যাহত 14 জুলাইত ভূমিস্খলনৰ ফলত যোগাযোগ বিচ্ছিন্ন হৈছিল পথছোৱাৰ সৈতে ফলত লাছেন আৰু লাছুং উপত্যকাত আবদ্ধ হৈ আছিল 14 শতাধিক পৰ্যটক আৰু 130খন বাহন অৱশেষত সীমান্ত পথ সংগঠনৰ সহযোগিতাত উদ্ধাৰ কৰা হয় স্থানীয় লোকৰ উপৰি পৰ্যটকসকলক